বন্ধু বান্ধৱীসকল, আজি স্পেচিয়েল কিবা এটা বনাই আছোঁ। আহক অকণমান ভিডিঅ'টোৰ মাজলৈ যাওঁ, কিনো বনাইছোঁ আপোনালোকে চাই থাকক। এয়া হৈছে 1 কেজি ছাগলী মাংস আৰু 1 কেজি আলু। আলুখিনি মই ডাঙৰ ডাঙৰ চাইজত কাটি লৈছোঁ। চাওক, ইয়াত এতিয়া মেৰিনেট কৰিবৰ বাবে সোৱাদ অনুযায়ী দিয়া হৈছে নিমখ আৰু হালধি আৰু কি কি যোগ কৰিছোঁ আপোনালোকে চাই থাকক। প্ৰিয় বন্ধু বান্ধৱীসকল, যিহেতু বিহু চলিয়ে আছে, আজি 3 তাৰিখ, ৰেড চিলি দিছোঁ 1 চামুচ, অকণমান জিৰা দিছোঁ আধা চামুচ। এতিয়া মই সুন্দৰকৈ মিশ্ৰণ কৰি আছোঁ। চাওক, মানে মিহলি কৰি আছোঁ, মানে সুন্দৰকৈ মঠি লৈছোঁ আৰু গোটেই মছলাখিনি সুন্দৰকৈ এতিয়া লাগিবৰ বাবে এনেধৰণে সুন্দৰকৈ মঠি দিম গোটেইখিনি। মাংস, আলু আৰু আপোনাৰ খাচী ছাগলী মাংস, এইখিনি জিৰা, ৰেড চিলি, নিমখ হালধি সোৱাদ অনুযায়ী সকলোখিনি এনেধৰণে মই এতিয়া মঠি ৰাখি দিলোঁ অলপ দেৰিৰ বাবে। এতিয়া মই কি কৰিছোঁ চাওক, এয়া সৰিয়হৰ তেলত মই পিঁয়াজখিনি ভাজি আছোঁ। তেলখিনি গৰম হোৱাৰ পাছত পিঁয়াজ আৰু এটা পেপচিকাম জলকীয়া আছিলে সেইটোও দি দিলোঁ। পেপচিকাম এটাহে আছিলে, মানে কাটি পেলাই দি দিলোঁ আৰু বিহুত আনিছিলোঁ, খাই চফা দিলোঁ। এতিয়া মই মেৰিনেট কৰা মাংসখিনি লাহেকৈ পিঁয়াজখিনি ৰঙা হোৱাৰ পাছত সুন্দৰকৈ এতিয়া ভাজি ল'লোঁ। চাওক আপোনালোকে কেনেধৰণে কি কি কৰিছোঁ। আজি মানে কুকাৰত নিদিওঁ, আনকালে আপোনাৰ কুকাৰত প্ৰথমতে বইল কৰি লওঁ। আজি বইল নকৰাকৈ বনাম, কিন্তু বহুত টেষ্টি হ'ব। কেনেকৈ বনাম আপোনালোকে চাই থাকক। বিহু লাগি আছে, আলহীও আছে, সেয়েহে ঘপককৈ 1 কেজি মাংস এনেধৰণে আপোনাৰ ভাজি ল'লোঁ। চাওক, সুন্দৰকৈ ভজাৰ পাছত আদা নহৰু পেষ্টখিনি ঢালি দিলোঁ। নিশ্চয় আপোনালোকে মন কৰিছে, এয়া তলত অকণমান ধৰা ধৰা হৈছে। এই ধৰাটো এনেকৈ হেতাখনৰ সহায়ত অকণমান এৰুৱাই দিব লাগে। গৰম পানী দিয়াৰ পাছত বাৰু এইটো হেৰি নাথাকে আৰু। চাই থাকক আপোনালোকে, একদম ডাঙৰ হোটেলৰ চৌকাতে ভাজি আছোঁ। এয়া দেখিছে নহয়, পূৰা ভাজি আছোঁ। অকণমান খৰখেদা কৰি দিছোঁ আৰু এতিয়া আপোনাৰ প্ৰায় ভাজা হৈছে আৰু গৰম পানী দিছোঁ। আপোনাৰ গৰম পানীখিনি নিজৰ ইচ্ছামতে দিব পাৰে। কোনোবাই আপোনাৰ কমকৈ জোল খাওঁ বুলিলে কমাই দিব লাগে, কোনোবাই বোলে বেছিকৈ খাওঁ বোলে বেছিকৈ দিব পাৰে। আৰু মই এতিয়া বেছিকৈ এইটো কাৰণে দিছোঁ, মই পানীটো শুকুৱাই দিম, তেতিয়া মাংসখিনি সুন্দৰকৈ সিজি যাব। পানীটো একেবাৰে শুকুৱাই নিদিওঁ, কিমান জোখত ৰাখিম সেয়াও আপোনালোকক দেখুৱাই দিম বাৰু। এতিয়া মোৰ গৰম পানী দিয়া হৈ গ'ল। মই এতিয়া 15-20 মিনিটৰ কাৰণে উতলিবলৈ দিম। চাওক আপোনালোকে, এয়া 15-20 মিনিটমান এৰি দিম, সুন্দৰকৈ সিজিবলৈ দিম। এয়া 15-20 মিনিটৰ পাছত চাওক কেনেকুৱা হৈছে। আৰু অলপ সিজিবলৈ দিম, যিহেতু ছাগলী মাংস সোনকালে নিসিজে। সম্পূৰ্ণ 45 মিনিট সিজালোঁ। দেখিছে নহয়, গৰম পানী কিমানখিনি দিছিলোঁ, এতিয়া শুকুৱাই দিলোঁ, সুন্দৰকৈ সিজিলে। এতিয়া খাব পৰা হৈ গ'ল। প্লিজ আপোনালোকে কমেণ্ট কৰিব, মই ছাগলী মাংস বনোৱা পদ্ধতিটো আপোনালোকক কেনেকুৱা লাগিলে। বহুত সাধাৰণভাৱে বনাইছোঁ, বিহু বুলি বনাইছোঁ, বেছি তেল মছলা দিয়া নাই বাৰু। প্লিজ কমেণ্ট কৰিব দেই বন্ধু বান্ধৱীসকল। মাংস এতিয়া খাব পৰা হৈ গ'ল। শেষত অকণমান ভাতৰ থালিখনো দেখুৱাই দিলোঁ। এইখন অৱশ্যে মোৰ নহয়, মোৰ মানুহজনকহে উলিয়াই দিছোঁ। দালি, পৰুৱা টোপৰ ভাজি, নেমু টেঙা, দাংবডি আলু ভাজি, মাংস, উখোৱা চাউলৰ ভাত। আজিলৈ আহিছোঁ, সকলোৱে কমেণ্ট কৰিব বুলি বাট চাই ৰ'লোঁ।